Welcome, welcome! নিজলৈ হিচাপে কিয় ইলেকশ্যন খেলিলে আৰু এইটো সফল হ'ল ইমান কংগ্ৰেছী হেৰিৰ মাজতো কিয় এইটো সম্ভৱ হ'ল? সৰ্বপ্ৰথমে মানে নিউজ সংবাদক ধন্যবাদ জনাইছোঁ। আপোনালোকে জানে যে 20 নং পাকা বেতবাৰী জিলা পৰিষদৰ এৰিয়াত যিকেইটা জিপি আছে, পঞ্চায়ত আছে, এই পঞ্চায়তকেইটা সকলোকেইটাই মানে ক'ব পাৰি যে কংগ্ৰেছে মানে জিকিছে। তাৰে মাজত আমাৰ 44 নং পশ্চিম পাকা গাঁও পঞ্চায়তৰ জিপিটো বা এই জিপিত মানুহে মোক ইমান মানে মৰম দিছে বা ইমান চেনেহ দিছে, ইমান প্ৰতিদ্বন্দ্বীৰ মাজতো মানে মই ইমানখিনি ভোট পাইছোঁ বা মোক আমাৰ এই 44 নং পশ্চিম পাকা গাঁও পঞ্চায়তৰ মানুহে ইমান বিশ্বাস কৰিছে, সেই বিশ্বাসৰ মাজতে মোক যিখিনি মানে মৰম দিছে ময়ো সেই ক্ষেত্ৰত মানে নিস্বাৰ্থভাৱে ৰাইজৰ কাম কৰি যাম বা ৰাইজৰ লগত সদায় বুজামেলা কৰি বা ৰাইজৰ পৰামৰ্শ লৈ 10টা ৱাৰ্ড আছে আমাৰ গাঁও পঞ্চায়তত, এই 10টা ৱাৰ্ডৰ মানে প্ৰত্যেক ৱাৰ্ডৰ পৰাই মানুহ মাতি পৰামৰ্শ লৈ মই মানে এই পঞ্চায়তৰ কাম কৰি যাম বুলি আগতেও মানে ৰাইজৰ মাজত মই কৈছোঁ আৰু এতিয়াও মোৰ মানে দৃঢ় প্ৰতিজ্ঞা আছে যে মানুহৰ লগত মানে বুজা পৰা কৰি মই মোৰ মানে গাঁও পঞ্চায়ত চলাই যাম বুলি আশা কৰিলোঁ। আৰু এইখিনি কৈয়ে মই মোৰ মানে ভাষণটো মানে শেষ কৰিলোঁ যে 44 নং পশ্চিম পাকা গাঁও পঞ্চায়তত মানে কৃষক মানুহ বেছি বা খেতিয়ক মানুহ বেছি, এই মানুহৰ বহুত সমস্যা আছে, মানুহৰ বুঢ়া পাত্তাই হওক মানে ঘৰৰ ক্ষেত্ৰতেই হওক ৰাস্তা ঘাটৰ ক্ষেত্ৰতেই হওক মানে আমাৰ পঞ্চায়তত বহুত সমস্যা আছে, মানে আমাৰ পঞ্চায়তৰ এৰিয়াত মানে বিল পাৱাৰটো বেছি আছে, ৰাস্তা ঘাটৰ বহুত অভাৱ আছে, অভিযোগ আছে, সেইকাৰণে মোৰ প্ৰায় ক্ষেত্ৰতে মানে ৰাস্তাৰ ক্ষেত্ৰতেই হওক মানুহৰ মানে ঘৰ দুৱাৰৰ ক্ষেত্ৰতেই হওক বুঢ়া পেঞ্চনৰ ক্ষেত্ৰতেই হওক বা মানুহৰ ৰেচন কাৰ্ডৰ ক্ষেত্ৰতে হওক মই প্ৰায়ভাগ ক্ষেত্ৰতে মই গুৰুত্ব দিম বুলি মই মানুহৰ আগত প্ৰতিশ্ৰুতি দিছোঁ।